পিতৃবর কাশ্যপদ ঔরক্ষাত তনুর গর্ভজাত দানবামী নাম মোর মালি আর মই তব ভাতৃ কুমালী রক্ষক আমার ত্রিনয়ন মহাদেব। ওম নমঃ শিবায়। কঠোর তপের মহাদেবক তুষ্ট করি লাভ করিলু সর্বদা সুরক্ষার অভয় নিদান। এই হে নাই শংকা নাই সংশয় মনত আজি অপৰাজয় দানৱ আমি মহাবিক্ৰমী। কিন্তু ভাতৃ তৃপ্ত বাসনাই মোর কাহিনীছে সুখ নিদ্রা মোর। একে পিতৃৰ ঔৰক্ষজাত দেৱতাই লাভ কৰি স্বৰ্গপুৰ কটাইছে সন্মানৰ জীৱন। কিন্তু বঞ্চিত আমি দানৱ সমাজ সেই প্ৰাপ্যৰ পৰা সদা লাঞ্ছিত হীন নিজ বুলি দেৱতাৰ আদৰ দেৱতা প্ৰতিশোধৰ অনন্ত নলে মোৰ দহিছে হৃদয়। সেই কপটীয় দেৱতাক পদাগত কৰি ৰাখি থম পাতালৰ অন্ধকূপত। তিৰস্কাৰ নকৰিবা দেৱতাক কপটীয়া বুলি। দেৱেন্দ্ৰ উত্তম দেৱৰাজ বিনা স্বপ্ন দৰ্শন লোভিলো তোমাৰ ভাতৃ। অত দিনৰ প্ৰতীক্ষাৰ অন্ত পৰিল। ইন্দ্ৰক বন্দী কৰি আজৰি লওঁ প্ৰাপ্য আমাৰ। ধৈৰ্য ধৰা ভাতৃ। কা পুৰুষ নহওঁ আমি দেৱতাৰ দৰে চোৰৰ দৰে নহয়। পদাক্ৰমেৰে অধিকাৰ কৰিম দানৱৰ প্ৰাপ্য নিজৰ। শুনা ভাতৃগণ, ত্যাগ কৰা প্ৰতিশোধৰ বাসনা মন একে পিতৃৰ ঔৰক্ষজাত দানৱ জননী দক্ষায়নী তনু স্নেহৰ ভগ্নী দেৱমাতা অদিতিৰ। সেয়েহে হিংসাৰ আৱৰণ এৰুৱাই আহিছোঁ মই সন্ধিৰ বাৰ্তালৈ দানৱ লোকল। দাদা ভাতৃ নকৰিবা বিশ্বাস ইন্দ্ৰৰ চলাই কথাত। মোৰো একেই মতো ভাতৃ। তথাপিতো শুনি লওঁ ইন্দ্ৰৰ অভিপ্ৰায় মনৰ। কোৱা হে ইন্দ্ৰ কিবা হেতু তোমাৰ এই পৰিৱৰ্তিত হৃদয়। শুনা ভাতৃগণ, যদিহে পূৰণ কৰা মোৰ অভীষ্ট মনৰ প্ৰদান কৰিম স্বৰ্গৰ অৰ্ধাংশ দানৱৰ বাবে। তাৰ অৰ্থ অতি পৰিষ্কাৰ। সূৰ্যলোকত আছে সুন্দৰী নাৰী। সুন্দৰী নাৰী ধৰি আছে ছদ্মবেশ সূৰ্যপত্নী। দেৱী সংজ্ঞা নহয় নহয় দেৱী নহয় যদি কি দেৱেন্দ্ৰ নহয় দেৱী ছায়া। সূৰ্যৰ উত্তাপ সহিবলৈ যুগবল লাভৰ বাবে সংজ্ঞা দেৱী গ'ল মৃত্যু লোকলৈ। ৰাখি গ'ল নিজৰ এই প্ৰতিবিম্ব ছায়া ৰূপে গ্ৰাহস্থ পালিবলৈ সূৰ্যদেৱ। আচৰিত নহবা ছায়া দেৱীক কৰি তোলা অৰ্ধাংগিনী দানৱ। কিন্তু দাদা ভাতৃ সূৰ্যৰ ক্ৰোধৰ অগ্নিয়ে পলকতে আমাক ভস্ম কৰিব। নাপাহৰিব ভাতৃগণ, আছে অভয় বৰদান মহাদেৱৰ তোমালোকৰ ক্ষীৰত। ওম নমঃ শিৱায়।
তেন্তে হে হক দেবেন্দ্ৰ তোমাৰ প্ৰস্তাৱত মই সন্মতি কৰিলো প্ৰদান তেন্তে ব'লা ভাতৃগণ শুভ কাৰ্যত হওক ব'লক। দেৱী ছায়া দেৱী ছায়া বোলে ভত্ৰী যাওঁ আমি সূৰ্য লোকলৈ পুনরাজি লগ পাম পুত্ৰখনে অতি অপেক্ষাৰে বাট চাই আছো পিতা পুত্ৰৰ মিলনৰ ক্ষণলৈ মেলি দিছো জীৱন ডিঙা সময়ৰ কোবাল খুঁটত কোনে জানে কেতিয়া পাম মই আশাৰ গন্তব্যস্থান দেৱী দেৱী কোনটো মানুহ পৰিচয় প্ৰাপ্তিয়েই অন্তিম বাৰ্তা লাভ হ'ব নোৱাৰে দেৱী মাথো জানি থোৱা দেৱী আমি দুয়ো ভাতৃ প্ৰণয় প্ৰাৰ্থী তোমাৰ এনে অবান্তৰ কথা মনলৈ নানিবা না সূৰ্যৰ পত্নী মই তুমি কিয় ৰৈ গলা দেৱী মই তুমি ছায়া সূৰ্য পত্নী সংজ্ঞাৰ প্ৰতিবিম্ব ছায়া দেৱী একে সংগমনে ৰখা মোৰ গোপন পৰিচয় কিবাদৰে ফেৰিলে ৰহস্যৰ কলা আৱৰণ আচৰিত নহবা দেৱী নিশ্চিন্ত থাকা তুমি তোমাৰ এই গুপ্ত ৰহস্যৰ কথা জগতৰ আগত কদাপিতো নকৰিম প্ৰকাশ দিলো প্ৰতিশ্ৰুতি বিনিময়ত তুমি আমাক দিব লাগিব প্ৰেম আলিঙ্গন হ'ব পাৰো সংজ্ঞা দেৱীৰ প্ৰতিবিম্ব ছায়া মই তথাপিও সূৰ্যৰ পত্নী হিচাপে নিজ কৰ্তব্য কৰিছো পালন আঁতৰি যা অগ্ৰসৰ হওঁ মই নিজ কৰ্মত সাৱধান দেৱী প্ৰত্যাখ্যান কৰেহে যদি আমাৰ প্ৰেমৰ প্ৰস্তাৱ বাধ্য হয় দেৱী বাধ্য হৈ তোমাক কৰিম হৰণ ৰক্ষা কৰা নাথ ৰক্ষা কৰা দেৱী তুমি মোৰ আৰে ফুলিয়াছে চেনি চম্পা দেৱী তুমি মোৰ মেলিয়াছে পাহি দেৱী তোমাৰ প্ৰেমত মই ব্যাকুল হৈ গৈছো দেৱী দেৱী তুমি মোৰ দেৱী তুমি মোক হৃদয়ত স্থান দিয়া দেৱী তুমি মোক হৃদয়ত স্থান দিয়া
যৌবন কইনা আহা দেৱী দেৱী লৈ যাম মই তোমাক পাতাল লোকলৈ থাকুকে পাতালত দানবর হত্যা কর্তা বিধাতা ওই গজাখুর দানব ঈশ্বর স্বর্গ মুক্ত পাতাল এই জগৎ কম্পিতজি মুরে প্রবল প্রতাপত এতের পদাঙ্গ করে অনুকূল বহন করিস গৌরব কীর্তি দানবর আরু তুমি পুত্র বীর বিক্রমী গজমুখ তব মুখতে দানবর উজ্জ্বল ভবিষ্যৎ করু দর্শন বধপুত্র আতরে না যাবে নিজ লক্ষ্যর পরা ও ওরা দেব দেব দুহিতা পরিচয় বৈরী বৈরী দেবতা পদানত করি দানবর কুলর গৌরব রাখিম পিতা
পিতা ধন্য ধন্য মোর বীর পুত্র দেখি তব উৎসাহ প্রবল বিরোধর্পে বক্ষমূর উঠিছে উঠলে তথাপি তো জানাপুত্র পিতা তথাপি তো অহন্তের প্রবল কল্লোল আছে প্রবাহিত হৃদয়ত মূর পিতা পিতা অর্থাৎ দেখু তব অখন্ত বদন কুয়া পিতা অকলুতি মুখ প্রকাশ করা সামর্থ্যবান পুত্র তোমার বিক্রম মেরে পদানত করি আরিম তোমার সন্তুষ্টি মুখত অনাপুত্র পিতা অনামূর বীর পুত্র পিতা প্রলক্ষ বিজয়র দুর্বার হেপা জাগি শ্যামুর মধ স্থাপন নকর যদি হে দানবর আমরাজ্য বিখাল থাকিব কলঙ্ক অহন্তের অস্তাসলত থাকিব ওরে তো জীবন ও কমন্ন অপদার্থ বলে চিরকাল ঘকিব দানব হমতে পুত্র পিতা মহা কঠোর তপ করে দুষ্ট করে দেবাদিদেব মহদেবক ভক্তের মার্গেরে বাধ্য করে রাখিতম মুরে উদরত অনন্ত কাল লয়ে তার পশ্চাৎ বিক্রমেরে অদালত করি ধরণী মণ্ডল এমন আখিযজ্ঞময় করি সমাপন ত্রিভুবনময় প্রেমে এখন অনাপুত্র পিতা কালিলৈ প্রভাততে যাত্রা করি মই অভীষ্ট পূরণের ভাবে এটা যাও বলা পুত্র নিরীক্ষণ করু গৈ দানবর বিশাল বাহিনী বলো পিতা